मैं सगे एक काम तो बात दिन क्यों किबा ना तेने को एको कथा ना मोर पर तुम एको कथा नुलु कबा माजनी क्वा की होइसे तुमार माजनी ओ मैं निजे बैदे और रम भाई कथा पाती थका शुनीस मूक मार खुजी से कि कथा कैसा तुम यू ना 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 तुम क्या भूल धारणा एक षड़ चला ना तुम ऊपर दुबार मान तुम लक्ष्य कर तार पास क्या सपन देखी गुटे हल्ला दी न मने मने थका मने मने थका उषा छुट्टी हॉस्पिटल निब लगे मने मने थकासुन जासुन तय 108 फोन करसुन जा मैं धरीसु तय जा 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 हेरा हेरा तुम क्या एनकन करा अकान धैर्य धरासुन भल हो जा चिंता नक भल हब हेलो मेडिसिन खाला खालो बिख आगत को कमिसा ने पेनकिलर खाइसु बिख कमिबो तुमे कथा ता खुदिले ভালকো উত্তর দিব নোৱাৰ নেকি উত্তর দিলে দেখোন বাৰু শেবৰ বাদ দিয়া মা কি কি কলা একো কোৱা নে তুমি একো নুকুৱা কয়ে মায়ে ইমান গহীন হৈ মোক কিয় খুদিলে মোৰ কি সমস্যা হৈছে বুলি মই খসাকে মাক একো কোৱা নে কিন্তু মায়ে জোৰ কৰি কি হৈছে খুদি থকাৰ কাৰণে মই নিজৰ কান্দনটো ৰখাব নোৱাৰিলোঁ তুমি কান্দিব লগা কি হল এজনী নারীয়ে যিখিনি বিচাৰে সকলোখিনি দিবলৈ চেষ্টা কৰিছো মই তোমাক বা কথাবিলাক দেখোন দিনক দিনে বেয়ালৈহে গৈ আছে কি কৰিম আকৌ ভাবি পোৱা নাই ৰ হয়তে মোৰ বৰ চিন্তা হৈছে অ সোনকালে কিবা এটা নকৰিলে দেখিছো কেতিয়াবা কিবা ডাঙৰ ঘটনাহে হ'ব তাকে ইমানকৈ বুজাইছো তাই একো বুজি নাপায় দেখোন কেৱল ভয় কৰি থাকে আৰু ভয়টোৰ কাৰণে কাকো বিশ্বাস কৰিব নোৱাৰে তাই মোৰ মতে তই তাইক লৈ দুদিনমানৰ কাৰণে বাহিৰলৈ যা দৰকাৰ হ'লে বাহিৰৰ ডাক্তৰ এজনক দেখা তাকে কথাটো মই তেনেকৈ ভাবিছোঁ মই ডক্টৰৰ লগত কথা পাতি তেওঁ একেটা পৰামৰ্শ দিছে যেনেকৈ নহওক নয়না সোনকালে সুস্থ হ'ব লাগে নহ'লে আৰু এই ঘৰখন ঘৰ হৈ নাথাকিব হ'ব তই ইমান চিন্তা নকৰিবিচোন মই কিবা এটা ব্যৱস্থা কৰিম কেৱল খাবলৈ আৰু পিন্ধিবলৈ দিলে এজনী নাৰীক সকলো দিয়া বুজাই নেকি মানে প্লিজ মনে মনে থাকা বহুত দিছা তুমি ইমান দিছা যে তাৰ ভৰ মই সহ্য কৰিব নোৱাৰা হৈ গৈছো মই সঁচাকৈ বুজা নাই তুমি কি ক'ব বিচাৰিছা এগৰাকী নাৰীৰ পূৰ্ণতাৰ বাবে
সকলোতকৈ ডাঙৰ সম্পদটো কি জানানে? নিজৰ স্বামী মানসিকভাৱে তেওঁৰ লগত থকাটো। কিন্তু তুমি কিবাটো কাৰণ আছে। তুমি মাত্ৰ মোৰ সৈতে বুজাবুজি কৰিছা যেন আমি এখন সংসাৰ পতাৰ চুক্তিহে কৰিছোঁ। আমাৰ সম্পৰ্কত আন্তৰিকতা বোলা শব্দটো ক'ত? মই জানিব লাগিব কাৰ বাবে আমাৰ মাজত ইমান দূৰত্ব। মোৰ সংগৰ যদি তোমাক আমুৱাইছে তেতিয়াহ'লে তুমি মোক খোলাখুলিকৈ ক'ব পাৰা। আৰু যদি মোৰ পৰা ডিভৰ্চ পালে তুমি শান্তি পোৱা নহয় মই তাকো দিবলৈ ৰাজি। ৰিয়া প্লিজ, কিছুমান অপ্ৰয়োজনীয় কথালৈ তুমি মোৰ লগত লাগি নাথাকিবা। এইটো মোৰ কাৰণে অপ্ৰয়োজনীয় কথা নহয়, তুমি মোক ক'ব লাগিব আমাৰ মাজত দূৰত্ব বঢ়াই নিয়া তৃতীয় ব্যক্তিজন কোন, যি মোৰ সকলো সুখ শান্তি কাঢ়ি নিছে। তহঁতৰ গাত কথা কেতিয়া লাগিব কচোন? হা, দুদিন পাছত এখন ঘৰ চম্ভালিবগৈ লাগিব। এনেকৈ হ'লে তহঁতে কি কৰিবি বাৰু? মা, তোমাৰ এইজনী একেবাৰে লক্ষী ছোৱালী। তুমি য'তেই গোজ মাৰা তাতেই জীপাল হৈ উঠিব জানে। চাওঁ, মই কাম কৰি আছো নাই? এচোন, কিনো কৰি আছো বাৰু? এই ৰ'বাচোন মা, অকণমান দেৰি এনেকেই ধৰি থাকিব দিয়া। তোৰ চাগে বৰ ভাগৰ লাগিছে নহয়? ৰাতিটো অকণো শুবলৈ নাপালি। ভাগৰ লগা নাই, এনে অকণমান বহি দিছো। এই সুজিত আৰু ভদ্ৰক খবৰটো দিয়া হ'লনে? সিহঁতৰ নিজৰে ইমানবোৰ সমস্যা, ৰাতিখন মই ফোন কৰিবলৈ বেয়া পালোঁ। মাৰৰ এতিয়া কেনে? উশাহটো ঠিকে লৈ আছে, এতিয়া অলপমান হৈছে। ডক্টৰে কিবাকিবি একগালমান টেষ্ট কৰিবলৈ দিছে। দেউতা, তুমি ৰাতিটো ইয়াতে বহি বহি কটাবলগীয়া হ'ল নহয়, যোৱা এতিয়া ঘৰলৈ গৈ কিবা এটা খাই অলপ ৰেষ্ট লৈ দিয়া, নহ'লে আকৌ তোমাৰো গাটো বেয়া হ'ব। যাম ৰ, মাৰক এবাৰ চাই যাওঁ। যোৱা। শুনচোন, মোৰ মায়েৰক ফোন এটা কৰ, নহ'লে সি বেয়া পাব নহয়। অঁ, কৰোঁ মই ৰ'বা। বাথৰুমত আছেনে? বাথৰুমত নাই দেখোন। মই সকলোতে বিচাৰিলোঁ, ক'তো নাই দেখোন। তাকে, ৰাতিপুৱা ক'ত গ'ল বাৰু তাই? হেল্ল' মামা। মানে মামা, কালি ৰাতি মাৰ গাটো বেছিকৈ বেয়া হ'ল। উশাহ লোৱাত কষ্ট পাই আছিল কাৰণে ৰাতি হস্পিটেললৈ লৈ আনিলোঁ। তুমি নহ'লে পাৰিলে এপাক আহাচোন। হা, চিটি হস্পিটেল। অঁ ঠিক আছে দিয়া, আহা।
বাথৰুমত আছেনে? বাথৰুমত নাই দেখোন। মই সকলোতে বিচাৰিলোঁ, কতো নাই দেখোন। তাকে, ৰাতিপুৱা কত গ'ল বাৰু তাই? ও ভাইটি, মোৰ দেখোন কিবা ভয়হে লাগিছে অ'। এই মিছাতে ভয় নকৰিবি ৰ, তই তই অকলে চাইছোঁ যে মই কাপোৰকেইটা সলাই আহিছোঁ। মানে আমি ৰাতিপুৱা খোৱাৰ পৰা উঠি দেখিছোঁ ঘৰত কতো নাই। কেনেবাকে তোমালোকৰ ঘৰলৈ যাব পাৰি বুলি তোমাক ফোন কৰিলোঁ। নাইতো, আমিতো ৰাতিটো হস্পিটেলতে আছোঁ। মানে মাৰ গাটো কালি বেছিয়ে বেয়া কৰিলে। এতিয়া মাৰ কেনে? কালিতকৈ অকণমান সুস্থ, কিন্তু নয়নাজনী ক'ত গ'ল? তাকেতো ধৰিব পৰা নাই, বিচাৰি আছোঁ। কিন্তু হঠাৎ তাই ক'লৈ গ'ল? হ'ব কৰ ৰবাচোন, বেছিকৈ চিন্তা কৰিব নালাগে। তোমালোকৰ ঘৰৰ ফালে কেনেবাকে গৈছে নেকি মই এটা খবৰ কৰি চাওঁ। যাওকচোন আপুনি, মোক কিন্তু আপুনি ফোন কৰি জনাব। ঠিক আছে। প্ৰভু কৃপা কৰা, আৰু কিমান সমস্যাৰে জৰ্জৰিত কৰা আমাৰ ঘৰখন। এইবোৰ কৰি তুমি কি ৰং চাই আছা প্ৰভু? প্লিজ প্লিজ তুমি কিবা এটা চমৎকাৰ কৰা, মোৰ ঘৰখনলৈ পুনৰ শান্তি ঘূৰাই দিয়া ভগৱান। আৰু কিমান সহ্য কৰিম মই কোৱা, যদি আপোনাৰ সমস্যাখিনি মোক বুজাই ক'ব নেকি, কিজানিবা মই কিবা সমাধানৰ বাট উলিয়াব পাৰোঁ। আমাৰ দাদাই নিজৰ জীৱনটোক বৰবাদ কৰিবগৈ যেনহে লাগিছে। সি যে কি ভাবি কি চিন্তা কৰি এইবিলাক কৰি আছে মই একোৱে বুজি পোৱা নাই। ৰাতি তোমালোকৰ অসুবিধা হয় বুলি তাই ফোন কৰিবলৈ বেয়া পালে। বাইদেউৰাৰ গাটোতো আজি কিছুদিন ধৰি অলপ বেয়াই হৈ আছিল নহয়? সেইটো মই জানো নহয়, মইতো ফোনত তাইৰ লগত এভ্ৰিথিং কথা পাতিছোঁ। কালি ৰাতি উশাহ লওঁতে অলপ কষ্ট পাইছিল, ভ্ৰমো বকিছিল, সেইকাৰণে দুবৰীয়াই ভয় খাই 108ত ফোন কৰি দিলে ৰাতিয়ে গুচি আহিলোঁ। এতিয়া কেনে? এতিয়া কালিতকৈ অলপ ভাল পাইছে, উশাহটোও নৰ্মেল হৈছে, টোপনি গৈছে। খবৰটো পাই গাটো একেবাৰে কঁপি গ'ল নহয়। অংশুক কোৱা নাই, এওঁকো ক'বলৈ মানা কৰিছোঁ, গম পালে সি হুলস্থুল লগাব নহয়। এৰা, ভালেই কৰিলা, এতিয়া তাক এইবোৰ কথা নোকোৱাই ভাল। এইজনী আকৌ ক'লৈ গ'ল? ও
মানুহৰ জীৱনলৈ বিপদ আহে এনেকে ভাঙি পৰিলে নহব স পানী অকণমান খাওকচোন আৰু আৰু কিমান সহ্য কৰিম মই মোৰ শক্তি নোহোৱা হৈ গৈছে কণ্ট্ৰল হেৰাই পেলাইছো মই আপুনি অকণমান সুস্থ হওকচোন প্লিজ এনেকে ভাঙি পৰিলে পৃথিৱীৰ কোনো সমস্যাই সমাধান নহয় বেয়া নাপায় যদি আপোনাৰ সমস্যাখিনি মোক বুজাই ক'ব নেকি কিজানিবা মই কিবা সমাধানৰ বাট উলিয়াব পাৰোঁ আজিৰ দিনটোতে মই মোৰ পত্নীক আৰু তিনি বছৰীয়া পুত্ৰক হেৰুৱাইছিলোঁ মানুহক হেৰুওৱাৰ দুখ কি হয় সেয়া মই ভালদৰেই জানো নিজকে অলপ বুজাওক অকণমান সুস্থ হ'বলৈ চেষ্টা কৰক অবাক নাই আৰু ক'তো বিচাৰি পোৱা নাই সিহঁতৰ ঘৰলৈকে গ'লোঁ ঘৰত কোনো নাই তলা মৰা নানা ওচৰৰ মানুহ সুধিছোঁ কোনেও দেখা নাই মাৰ গা বেয়াৰ কাৰণে সিহঁতে ৰাতি হস্পিটেললৈ লৈ গুচি গ'ল এডমিট কৰাইছে ঠিক আছে তই ৰাখচোন হেৰি কৰোঁ কেনেবাকৈ ঘৰলৈ আহিলে তই মোক জনাবি হ'ব দে খুড়া আমাৰ দাদাই নিজৰ জীৱনটোক বৰবাদ কৰিবগৈ যেনহে লাগিছে সি যে কি ভাবি কি চিন্তা কৰি এইবিলাক কৰি আছে মই একোৱে বুজি পোৱা নাই বৌজনীৰ মুখখনলৈ চাবলৈকে বেয়া লগা হৈছে ইমান হাঁহি ফূৰ্তি কৰি থকা ছোৱালীজনী এতিয়া কেনেকৈ মন মাৰি থাকে তাক মই কিমানবাৰ বুজাম নাই একো এটাই নুবুজে মই তাক কিমানবাৰ ক'লোঁ যে নিজৰ সংসাৰখনৰ কথা চিন্তা কৰ মানুহজনীৰ কথা চিন্তা কৰ তহঁতৰ মাজত যিবিলাক সমস্যা আছে সেইবিলাক কেনেকৈ আঁতৰ কৰি নিজৰ সংসাৰখন সুন্দৰ কৰি তুলিব পাৰি তাৰ কথা চিন্তা কৰ নাই তাৰ মাথাত একো এটাই নোসোমায় ময়ো তাক বহুত কিবা কিবি কৈ চালোঁ নাই সি সলনি নহ'ল আৰু কি জানানে এইবোৰ সকলো মেইনলি আমাৰ মাৰ কাৰণে হৈছে সকলো মাৰ ভুল সৰু সৰু